আৰু এতিয়া সোমাই আহিলো আৰু ইয়াতেও বহি খাব পৰা ব্যৱস্থা আৰু এতিয়া ৰেষ্টুৰেণ্ট পালো আৰু ফটাফট ৰাস্তাটো আমি পুনৰবাৰ সকলোকে স্বাগতম জনাওঁ কামিজ ব্লগৰ অন্য টিভি টিলৈ আৰু এতিয়া বৰ্তমান আছোঁ আমি গৰ্ডন চকত আৰু এইটো গৰ্ডন চক হয় ইয়াতে এতিয়া আমি অকণমান আগলৈ গৈ আছোঁ মানে এখন ৰেষ্টুৰেণ্টলৈ গৈ আছোঁ আজি বহুত দিনৰ পৰা মাতি আছিলে ৰেষ্টুৰেণ্ট আৰু আমাৰ চিনাকি ঘৰৰে হয় আৰু আৰু এতিয়া আমি গৰ্ডন এইফালে আছে গৰ্ডন খেলপথাৰখন আৰু এতিয়া গৈ আছোঁ অলপ আগলৈ মই ভালকৈ এড্ৰেছটো নাজানো ৰেষ্টুৰেণ্টখন কোনখিনিত আছে গতিকে মই অলপ ইফাল সিফাল চাব লাগিব আৰু গৈ গৈ সম্ভৱ আগত এখন দেখিছোঁ ৰেষ্টুৰেণ্ট সেইখনে হ'ব লাগে গতিকে চাই লওঁ হয়নে নহয় আৰু এতিয়া ৰেষ্টুৰেণ্টখন পালোঁ আৰু ফটাফট ৰাস্তাটো আমি পাৰ হৈ লওঁ আৰু আহি পালোঁ এইখনে হয় প্ৰথমে চাইনবোৰ্ডখন দেখাইছোঁ আৰু আৰু এতিয়া সোমাই আহিলোঁ আৰু ইয়াতেও বহি খাব পৰা ব্যৱস্থা আছে ইয়াতে ৰেষ্টুৰেণ্টত কিন্তু আগতে ভিতৰলৈ যাওঁ ভিতৰত গৈ পেলাই মাত দিওঁ কি খবৰ পাৰ্থ আৰু পাৰ্থ আৰু সেই গতিকে বহুত দিনৰ পৰা মাতি আছিলে আৰু সেইকাৰণে ভাবিলোঁ আজি এবাৰ দোকানখন চাই যাওঁ আৰু লগতে আপোনালোকক দেখুৱাওঁ আৰু নলবাৰীৰে হয় এইখন দোকানখন নলবাৰী গৰ্ডন খেলপথাৰৰ লাইফ কেয়াৰৰ সন্মুখতে হয় দেখুৱাই আছোঁ আপোনালোকক আৰু ইয়াতে কেইজনীমান অলৰেডি ভণ্টি আছে বহি গতিকে তেওঁলোকক মাত নিদিয়া কেনে থাকোঁ কি খবৰ তোমালোকৰ এইখিনিতে পাৰ্থৰ ভায়েক কিহৰ নামটো কি আছিলে সুনীল আৰু এওঁ লগ দুয়োজন ভায়েকে চলাই আছে আৰু এওঁক লগ পালোঁ গতিকে ভাল লাগিল লগ পাই নতুন বছৰ হৈছে লাগিলে ঠিক আছে আৰু এতিয়া খাওঁ আমি ম'ম' চিকেন ম'ম' চিকেন ম'ম' খাই লওঁ আৰু এইখিনিতে মই কৈ দিওঁ যে মোৰ বাৰে বাৰে মুখেৰে ৰেষ্টুৰেণ্ট ওলাই আছে এইখন এখন ফাষ্টফুড হয় ৰেষ্টুৰেণ্ট নহয় অকণমান মোৰ কওঁতে ৰেষ্টুৰেণ্ট বুলি ওলাই গৈছে আপোনালোকে মাইণ্ড নকৰিব ইয়াৰ পৰা ম'ম' ল'লোঁ তিনি প্লেট আৰু লগতে বাবা ৰোলটো আমাক গিফ্ট দি দিলে আৰু গিফ্ট দিলে যেতিয়া ভাল লাগিল বহুত ভাল লাগিল ঘৰত খাম গোটেইখিনি বস্তু একেলগে আৰু সকলোকে মই মোৰ ফালৰ পৰা নৱবৰ্ষৰ শুভেচ্ছা দিলোঁ লগতে আৰ কৃষ্টি ৰেষ্টুৰেণ্টত মোষ্ট ৱেলকাম সকলোৰে আহক আৰু বহুত এফৰ্ডেবল প্ৰাইচ হয় বহুত মিনিমাম প্ৰাইচত দিছোঁ বস্তুখিনি আৰু কোৱালিটি একদম মানে যিখিনি পালোঁ আৰু মই নিজৰ কাৰণে মই নিজে ফুটিলে ভাল হয় নিজে ফুটি মই ভাল পাওঁ তো তাৰ কাৰণে যিমানখিনি পাৰোঁ সিমানখিনি কম প্ৰাইচত ভাল এটা মানে মই দিছোঁ আৰু তো আপোনালোক আহক এবাৰ টেষ্ট কৰি চাওক কেনেকুৱা পায় আৰু মোক জনাব তেতিয়া মোৰ ভাল লাগিব হয় আৰু সঁচাকৈ কৈছোঁ ৰেটটো বহুতখিনি কম আছে ইয়াতে বেলেগতকৈ আৰু সেই গতিকে বহুতখিনি ভাল লাগিছে আপোনালোকে সকলোৱে আহিব পাৰিব ইয়াতে আৰু যিহেতু বেছি দূৰ ন ওচৰতে হয় আমাৰ নলবাৰীতে হয় এইখন নলবাৰী গৰ্ডন ফিল্ড আপোনাৰ অপজিট লাইফ কেয়াৰ লাইফ কেয়াৰৰ মোৰ ফ্ৰণ্টতে হয় দোকানখন তো কল্লাৰত বুলি কয় এইখিনি আৰু সকলোৱে এবাৰ আহক থেংক ইউ আৰু লগতে বাবা ৰোলটো যিহেতু গিফ্ট পালোঁ সেইটো টেষ্ট কৰিম লগতে ম'ম' চিকেন ম'ম' ল'লোঁ আৰু এতিয়া গোটেইখিনি লৈ যাওঁ ঘৰলৈ আৰু খাই পেলাই আপোনালোকক জনাইছোঁ লগতে ইয়াৰ পৰা এতিয়া বিদায় ল'লোঁ আহোঁ ঠিক আছে বাই বাই এতিয়া ইয়াৰ পৰা ওলালোঁ আৰু আমাৰ আমি এইফালেৰে যাব পাৰোঁ ঘৰত সেইফালেৰে যাব পাৰোঁ এতিয়া কোনফালেৰে যাওঁ এটা কাম কৰোঁ কোনফালেৰে যাবা এইফালেৰে যাওঁ আৰু এতিয়া
গৰ্ডন ফিল্ডৰ এইটো মানে গৰ্ডনৰ ৰাস্তাটোৰে গৈ আছো আমি। আৰু এতিয়া সময় হৈছে সন্ধিয়া 6:25, অলপ খোজ কাঢ়া হ'ব। আজি অলপ ঠাণ্ডাটো ইণ্ডিয়াতকৈ মোৰ কম কম লাগি আছে, কম আছে না বেছি আছে ন, মোৰ আজি অলপ কম কম লাগি আছে, মোৰ দিনটো বেছি ঠাণ্ডা লাগি থাকে। আৰু সেইখন হৈছে গৰ্ডন খেলপথাৰ, আৰু এতিয়া মানুহে ৱৰ্কশ্বপ কৰি আছে। আৰু এইখিনিতে ঘৰ আহিবলৈ, আৰু ঘৰ আহি পাই আমাৰ প্ৰিয়াৰ অৱস্থা, বিহুৰ কাৰণে নাৰিকল ৰাখিছে আৰু গোটেইখিনি নাৰিকল তাক দাঙিব দিছোঁ। নোৱাৰা নোৱাৰা, বাবুয়ে দাঙি লৈ গ'ল, আৰু আমাৰ বাবু দাঙি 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 গ'ল। আৰু আমি আহি পালোঁ ঘৰ, আৰু এতিয়া আমি আহি পালোঁ ঘৰ, আৰু এতিয়া তলা খুলিম আৰু সোমাই যাম ঘৰ। তাৰপিছত সোমাই যাম ঘৰ বোলে, সোমাই যাম ঘৰত। আৰু এতিয়া আমি ঘৰ আহি পালোঁ, মানে ঘৰৰ ভিতৰত সোমালোঁ আৰু। আৰু ইফালে আমাৰ প্ৰিয়াই পূৰা ভগৱাত লাগি গৈছে, মমো চাটনি টাটনি লৈ লৈছে। এইটো জ্বলা চাটনিটো বেছি যে নাখাবা, কাৰণে মই বেছি ভাল পাওঁ সেইটো জ্বলা চাটনি, সেইকাৰণে ভাল পাওঁতো। আৰু এতিয়া আমাৰ বাবুৱে খাব, আৰু খাই পেলাই ক'ব কেনেকুৱা লাগিছে, হয় নেকি হয় নেকি। আৰু ইয়াতে আমাৰ প্ৰিয়াই ধুনীয়াকৈ জুখি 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 চুপবিলাক ভগাই আছে। আৰু আমাৰ ডাইনিং মেটখনৰ এইখিনি অৱস্থাটো বৰ দুৰৱস্থা, নাচাব ইফালে, চেঞ্জ কৰিব লগা হৈছে, নতুন এখন আনিব লাগিব। কি কৰিছা তুমি, কেনেকুৱা? আমাৰ বাবুটো ক'ব এতিয়া কেনেকুৱা, আৰু এতিয়া মমো খাই লওঁ বাৰু। প্ৰথমতে মই চুপটোৰে আৰম্ভ কৰোঁ, চিকেন মমোৰ লগত যিটো চুপ দিয়ে, বঢ়িয়া। চুপটো বহুত টেষ্টি হয়, জ্বলাটো কিছুমান চুপত বহুত জ্বলা থাকে, সেনেকুৱা নহয়, অলপ অলপ জ্বলা আছে, বঢ়িয়া লাগিছে। আৰু এতিয়া আৰম্ভ কৰি দিওঁ, মমো খাওঁ ফাৰ্ষ্ট। বহুত বঢ়িয়া। আৰু সেইটা ধুনীয়াকৈ মমো আৰু বাবাৰ ল'লো, খাই ল'লো, খাই লৈ উঠি বঢ়িয়া লাগিলে। আজি ভাবিছিলোঁ এটা মই মাছৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, কিন্তু খাই পেলাই পেটটো ভৰ্তি ভৰ্তি যেনে হ'ল, তাৰমানে ৰাতিলৈ মাছ চাছেৰে ভাত খোৱাৰ টেণ্ডেঞ্চিটো নাই, সেই গতিকে ভাবিলোঁ যে মাছৰ ৰেচিপিটো বেলেগ দিনাখন আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। লগতে আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। যদি আজিৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু যিসকলে চেনেলটোলৈ প্ৰথমবাৰৰ কাৰণে আহিছে এবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে অলটো ক্লিক কৰি দিব যাতে মোৰ আগলৈকে আহিবলগীয়া নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনালোকে সোনকালে পায়। আজিলৈকে ইমানেই, টাটা, বাই বাই, গুড নাইট।